না हेलो गुड इवनिंग एवरीवन वेलकम टू स्कॉर्डमी IAS प्रत्येक दिनार निचिना आजिও আমি কিছুমান ইম্পৰ্টেন্ট কারেন্ট এফেয়ার্স টপিক ডিসকাস কৰিবলৈ গৈ আছো সো আমি আজি ডিসকাস কৰিম সুপ্রিম কোর্ট অন রাইট টু প্রটেস্ট সুপ্রিম কোর্টৰ রিসেন্ট এটা ভার্ডিক্ট রিসেন্টলি আমি দেখা পাইছিলো নবী মুম্বাই এটা এয়ারপোর্টৰ নেমিং লৈ কিনে তাতে ইয়ং কিছুমান যুৱকসকলে তাতে প্ৰটেষ্ট কৰি আছিল সো সেই প্ৰটেষ্টৰ ভাৰ্ডিক্টত সুপ্রিম কোর্টে রাইট টু প্ৰটেষ্টৰ ওপৰত এটা ভাৰ্ডিক্ট দিয়ে कारण सुप्रीम कोर्टे आजिकाली देखा पास विभिन्न टपिक्सर ऊपर भार्डिक्ट दी आसे प्लस फंडामेंटल राइट এইবিলাকৰ ওপৰতো ভাৰ্ডিক্ট দি আছে কেতিয়াবা সুপ্रीम कोर्टे নিজৰ পাৱাৰবিলাকো কি কৰি দিয়ে মিসইউজ কৰি দিয়ে কাৰণ সিহঁতে গম নাপায় যে সিহঁতৰ গাৰ্ডিয়ান হিচাপে কাক দিয়া কনস্টিটিউশনৰ গাৰ্ডিয়ান হিচাপে সিহঁতক অথৰিটি দিয়া হৈছে বাট সেই সুপ্रीम कोर्टे নিজৰ অথৰিটিটো পাহৰি গৈ কেনে বেলেগ কৰবাত ইন্টাৰফেয়াৰ কৰি দিয়ে সো ইমান যিমান আমাৰ ইণ্ডিয়াৰ বহুত ইউথ আছে ইউথসকলক কি বুলি ৰেফাৰ কৰি দিলে সুপ্रीम कोर्टर অনাৰেবল চিফ জাস্টিস সূৰ্যকান্ত ডাঙৰীয়া কি কৰি দিলে সকলোক এটা ককৰোচ বুলি ৰেফাৰ কৰি দিলে গম আছে সো ইমান বছৰৰ পৰা যে গভৰ্নমেণ্টটো ফৰ্ম হৈছে ইণ্ডিপেণ্ডেন্সৰ 75 ইয়াৰ্ছ হৈ গ'ল আমি অমৃতকাল সেলিব্ৰেট কৰি আছো ইমান সিচুৱেশ্যনত যদি ইমান বছৰৰ যদি চৰকাৰে গভৰ্নমেণ্ট বিভিন্ন দলৰ বিভিন্ন পাৰ্টিৰ আমি গভৰ্নমেণ্ট হোৱাও দেখা পালো যদি সেই গভৰ্নমেণ্টবিলাকে যদি ইমান গন্দগী ফেলাই আছে তো সেই কাৰণেতো ককৰোচৰ জন্ম হ'ব লগা হৈছে সো সূৰ্যকান্ত ডাঙৰীয়া কিবা মিছা কথা কোৱা নাই একচুৱেলি তেখেতে সঁচা কথাই ক'লে যে 75 ইয়াৰ্ছত গভৰ্নমেণ্ট বিভিন্ন পাৰ্টিৰ বিভিন্ন গভৰ্নমেণ্ট ফৰ্ম হয় কিন্তু সেই ইণ্ডিয়াখনত আগৰ মানে ব্ৰিটিছৰ যিটো গন্দগী আছে সেম গন্দগী এতিয়াও ফেলি আছে সেইকাৰণে ককৰোচৰ ডেভেলপ লগা হৈ আছে গম পাইছা ৰিভলিউচন এটা ক্ৰিয়েট হৈ আছে সো পঢ়িম আমি এইবিলাক গোটেই বস্তু ডিছকাছ কৰিবলৈ গৈছো সুপ্ৰিম কোৰ্ট এণ্ড ৰাইট টু প্ৰটেষ্ট তাৰপিছত আমি ডিছকাছ কৰিম প্ৰগতি military exercise and after that we will discuss agricola medal jitu amar honorable prime minister narendra modi dangoriyak diye FAO food and agriculture organization e diye so etu class to arambho korar agote moi eta good news diboloi goi asu ami Scordemy IAS arambho kori asu APSC foundation base 2026 jitu arambho hoi ase 10 june orthat 10 junor pora arambho hoi ase ei APSC foundation batch aru etu available thakibo both Assamese and English medium আৰু এটা থাকিব এটো দুইটা মোডতে হ'ব both অনলাইন এন্ড অফলাইন মোড দুইটা মোডতে হ'ব both অনলাইন এন্ড অফলাইন মোডতে अवेलेबल হ'ব আৰু অনলাইন মোডৰ কাৰণে বহুত ইজি কাৰণ অনলাইন মোডৰ ষ্টুডেন্ট কিনিৰ কাৰণে এটো আমি একদম এফোর্ডেবল ফিস অৰ্থাৎ 999 সো এই এফোর্ডেবল ফিজতে আমি কি কৰি আছো অনলাইনত এই কোচিং প্ৰভাইড কৰি আছো যত 10 জুনৰ পৰা এই ফাউন্ডেশন বেসটো আৰম্ভ হৈ আছে সো যিবিলাক ষ্টুডেন্টে বা যিবিলাক এসপিৰেন্টে 2027 ৰ এক্সাম বা তাৰ পিছৰ এক্সামক টাৰ্গেট কৰি আছে সো সেই ষ্টুডেন্ট বিলাকৰ কাৰণে আমি 1 ইয়াৰৰ এটা ফাউন্ডেশন বেসটো আৰম্ভ কৰি আছো আৰু যদি কোনোবা নেক্সট ইয়াৰৰ কাৰণে 28 29 ৰ কাৰণে টাৰ্গেট কৰি আছো সো যেতিয়ালৈকে তোমালোকে সেই এক্সামটো দি থাকিবা আপ টু ইন্টাৰভিউ গাইডেন্স লগে আমি সকলো তোমালোকৰ লগত থাকিম সো এই ফাউন্ডেশন বেসটো আৰম্ভ হ'ব বেসিক্যালি NCERT ৰ পৰা আৰম্ভ হ'ব NCERT ৰ পৰা আৰম্ভ হৈ কিনে আমি ক্ৰিয়েট কৰিম ষ্ট্ৰং ফাউন্ডেশন আৰু সেই ষ্ট্ৰং ফাউন্ডেশনৰ লগত থাকিব আমাৰ আনসাৰ ৰাইটিং প্ৰেক্টিস আৰু সেইখিনি এই ফাউন্ডেশন প্লাস NCERT আমি কি কৰিম এপ্লিকেশন টু সাম কেনেকা কৰিম সো that's connection and that formula is known as laws of connectivity in civil service journey so এই laws of connectivity লগত কানেক্ট হ'বৰ কাৰণে আমাৰ এই ফাউন্ডেশন বেসটো জয়েন কৰিব পাৰা আৰু এই ফাউন্ডেশন বেসত জয়েন হ'বৰ কাৰণে ইয়াতে তলত থকা কন্টাক্ট নাম্বাৰটো কন্টাক্ট কৰিবা আৰু যদি কিবা স্পেশাল অফাৰ লাগে তেতে হলে মোৰ এই কারেন্ট অ্যাফেয়ার্সৰ ক্লাছৰ ডাইৰেক্ট ৰেফাৰ লবা দেন I can personally give you some offer for this course understood so june lobo bisari asa lobo para so arambho kori asu prothom to topic supreme court on right to protest jitu amar syllabus or GS paper to Indian polity plus prelims perspective bahut important karon prelims ahi ase dudin pisot prelims ase amar so supreme court reiterated that peaceful protest is a constitutional right but demonstration should not disturb public order and inconvenience ordinary citizens so monote kiba peaceful jitu protest ase etuk supreme court e constitutional right boli koise aru eta bostu monote kiba peaceful jitu protest is a fundamental right also mone rakhiba peaceful protest is a fundamental right under article 19 or under ki hor fundamental right so supreme court ei bostute koise যে peaceful protest is a constitutional right eta constitutional right and also a fundamental right but demonstration ei protester under jitu ami demonstration ba picketing dekha pao hey demonstration aru picketing to should not disturb public order mane manohor jitu samajik jitu public order jitu jibon japon ase tate kiba disruption koribo নালাগে প্লাস যেটো অর্ডিনারি যিখিনি সিটিজেন্স আছে সেই সিটিজেন্সৰ যেটো লাইফ আছে তাতে নরমাল লাইফ তাতে একো ইনকনভিনিয়েন্স ক্রিয়েট কৰিব নোৱাৰে সো তেনেকা যদি কৰে তেতিয়া হলে সেই প্ৰটেষ্টটো কি হৈ যাব ফান্ডামেন্টাল ৰাইট বা কনস্টিটিউশনাল ৰাইট নহব তাৰ ওপৰত লিমিটেশন আছে বাট এনে পিসফুল যেটো প্ৰটেষ্ট লাইক ডেমনস্ট্ৰেশন পিকেটিং এবিলাক কি হয় ফান্ডামেন্টাল ৰাইট হয় বাট
যদি পাব্লিক অৰ্ডাৰ বিনষ্ট কৰি দিয়া হয় মানুহৰ নৰ্মেল অৰ্ডিনাৰী চিটিজেন্সৰ লাইফ নৰ্মেল লাইফত যদি ইনকনভিনিয়েন্স ক্ৰিয়েট কৰি দিয়া হয় তেতিয়াহ'লে সেই প্ৰটেষ্টটো কি হৈ যাব ফাণ্ডামেণ্টেল ৰাইট নহ'ব চ' এইটো দ্য হিয়াৰিং ৱাজ ৰিলেটেড টু এ পেটিশ্যন ছিকিং প্ৰটেকশ্যন এগেইনষ্ট ৰেজিষ্ট্ৰেশ্যন অফ ক্ৰিমিনেল কেছ এগেইনষ্ট য়ং পিপুল protesting the naming of newly operational Navi Mumbai International Airport. So Mumbai যেটো যে Navi Mumbai International Airport এই ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টটোৰ নেমিং লৈ কেনে আমি দেখা পাইছোঁ মহাৰাষ্ট্ৰ তথা বম্বেত বহুত য়ং তথা যুৱকসকলে আমি দেখা পাইছোঁ প্ৰটেষ্ট কৰি আছে যে এইটো নাম এনেকুৱা হ'ব লাগে নামটো কিয় চেঞ্জ কৰি আছে চ' এইবিলাক লৈ কিনে য়ংসকলে তাতে যুৱকসকলে য়ং পিপলসকলে বহুত প্ৰটেষ্ট কৰি আছে চ' সেই প্ৰটেষ্টৰ কাৰণে কিছুমান ইণ্টেলেকচুৱেল থাকে না আজিকালি চ' এই ইণ্টেলেকচুৱেলবিলাকে কি কৰি দিলে সুপ্ৰিম কোৰ্টত গৈ কিনে এখন PIL ফাইল কৰি দিলে FIR ফাইল কৰি দিলে যে এই য়ংবিলাকে কি কৰি আছে মানুহৰ অৰ্ডিনাৰী চিটিজেন্সৰ লাইফ ইনকনভিনিয়েন্স মানে লাইফত কি কৰি আছে পাব্লিক অৰ্ডাৰ ডিষ্ট্ৰয় কৰি আছে চ' সেইটো লৈ কিনে সুপ্ৰিম কোৰ্টত কেছ ফাইল কৰি দিলে যে সিহঁতে বিচাৰিছে কি এই য়ং পিপুল যিবিলাকে প্ৰটেষ্ট কৰি আছে সেইবিলাকৰ ওপৰত কি কৰিব লাগে ক্ৰিমিনেল কেছ ৰেজিষ্টাৰ কৰিব লাগে আই হোপ সকলোৱে বুজি পাইছা চ' ইয়াতে মই দুটা বস্তু তোমালোকক এটা বস্তু বুজাই দি আছোঁ চিম্পলি বস্তু যিটো অলৰেডি আমাৰ UPSC APSC কুৱেশ্যন সুধিছে প্ৰিলিমছত কুৱেশ্যন সুধিছে চ' এই যে প্ৰটেষ্ট আমি বিভিন্ন ধৰণৰ দেখা পাওঁ এটা প্ৰটেষ্ট কি দেখা পাওঁ আমি কেনেকুৱা ধৰণৰ প্ৰটেষ্ট দেখা পাওঁ পিকেটিং কৰে যেনেকৈ এই যে গান্ধীয়ে কৰিছিল যে পিকেটিং চ' পিকেটিং ইজ এ পাৰ্ট অফ গান্ধী সত্যাগ্ৰহ পিকেটিং কৰা হয় পিকেটিং মানে কি কৈছে যে ফৰ এক্সাম্পল তুমি কি কৰি আছা কিবা এটা বস্তুৰ প্ৰটেষ্ট কৰি আছে বিৰোধ কৰি আছা চ' প্ৰটেষ্টটো কেনেকুৱা হয় আজিকালিতো প্ৰটেষ্ট আমি কি দেখা পাইছোঁ অনলাইন হৈ আছে অনলাইন প্ৰটেষ্ট হৈ আছে যেনেকৈ কক্ৰোচ জনতা পাৰ্টি গম পাইছা প্লাছ আৰু এটা ডাঙৰ প্ৰটেষ্ট আমাৰ অসমতে হৈ গ'ল বৰ্তমান চলি আছে প্ৰটেষ্ট যেনেকৈ জাষ্টিছ ফৰ জুবিন গাৰ্গ বুজিছা আমাৰ হাত তৰফ জুবিন গাৰ্গৰ জাষ্টিছৰ কাৰণে আমি অনলাইন প্ৰটেষ্ট কৰি আছোঁ হেছটেগ যিটো প্ৰটেষ্ট হয় চ' এইবিলাক আজিকালি অনলাইন প্ৰটেষ্ট দেখা পাইছোঁ চ' বেচিকেলি ইয়াতে মই ডিছকাছ কৰিছোঁ অফলাইন যিটো প্ৰটেষ্ট হয় অফলাইন প্ৰটেষ্ট এটা আমি কি দেখা পাইছোঁ পিকেটিংটো আমি অনলাইনো দেখা পাওঁ অফলাইন চ' পিকেটিং বেচিকেলি কি ফৰ এক্সাম্পল তুমি কিবা এটা বস্তু বিৰোধ কৰি আছা যে এই বস্তুটো এই আইনটো বা এই কাৰণটো এনেকুৱা ভাল লগা নাই চ' তুমি পিকেটিং কৰা মানে কি তুমি সেই বস্তুটো নিজে বিৰোধ কৰিছা আৰু মানুহক গৈ কিনে বুজাই আছা ইণ্ডিভিজুৱেলি মানুহক বুজাই আছা গৈ কিনে তুমি কৈছা যে এই বস্তুটো বেলেগ ইণ্ডিভিজুৱেলি মানে পাব্লিক মিটিং কৰাকে নহয় তুমি গৈ কিনে ইণ্ডিভিজুৱেলি বেলেগ এজনক বুজাই আছা তোমাৰ ছ'চাইটি বা তোমাৰ ওচৰে পাজৰে যিমান আছে বা দোকানে গৈ কিনে বা চহৰে গম পাইছা গলিয়ে গৈ কিনে তুমি মানুহক বুজাই আছা পেম্পলেট বিলাই আছা যে এইটো চৰকাৰে যিটো কানুন আহিছে এইটো বহুত বেয়া কানুন হয় এইটোক মই প্ৰটেষ্ট কৰিছোঁ চ' ইটছ এ কল এ পিকেটিং এইটো কি বুলি কোৱা হয় পিকেটিং বুলি কোৱা চ' পিকেটিং আমি বহুত অনলাইনো দেখা পাওঁ প্লাছ কেনেকুৱা হৈছে আজিকালি নতুন হৈ আছে ইণ্টাৰনেট যুগ চ' অনলাইনো দেখা পাই আছোঁ প্লাছ পিকেটিং কি হৈছে অফলাইন পিকেটিং হৈ আছে অনলাইন মানে মই কিবা এটা বস্তু বিৰোধ কৰি আছোঁ মই ছ'চিয়েল মিডিয়া হেণ্ডেলত প'ষ্ট কৰি আছোঁ টুইটাৰৰ এক্স হেণ্ডেলৰ পৰা আৰম্ভ কৰি ফেচবুক ইনষ্টা চবতে মই প'ষ্ট কৰি আছোঁ চ' ইটছ এ অনলাইন পিকেটিং প্লাছ অফলাইন পিকেটিং তাৰপিছত আমি আৰু এটা ধৰণৰ প্ৰটেষ্ট দেখা পাওঁ কি প্ৰটেষ্ট দেখা পাওঁ ডেমনষ্ট্ৰেশ্যন দেখা পাওঁ পিকেটিং ডেমনষ্ট্ৰেশ্যন অলমষ্ট ছেইম পিচফুল প্ৰটেষ্ট পাৰ্ট অফ সত্যাগ্ৰহ তাৰপিছত আমি আৰু এটা প্ৰটেষ্ট দেখা পাওঁ কি হয় ষ্ট্ৰাইক চ' ষ্ট্ৰাইক বস্তুটো কি হয় অনলাইন নহয় এইটো আমি কি দেখা পাওঁ অফলাইন হয় প্ৰটেষ্টটো চ' ইটছ অফলাইন প্ৰটেষ্ট ষ্ট্ৰাইক ফিজিকেল হ'ব লাগে ষ্ট্ৰাইক মানে কি তুমি ৰাস্তা বন্ধ কৰি দিছা যে ষ্ট্ৰাইক মানে কেনেকুৱা যে এক্সাম্পল দি আছোঁ যে ফৰ এক্সাম্পল ভাৰত বন্ধ অসম বন্ধ আছিল ন আজিকালি বহুত কম হয় চ' আগত দেখা পাইছিল ন ভাৰত বন্ধ তাৰপিছত কি দেখা পাওঁ আমি অসম বন্ধ চ' এইবিলাক কি আছে ইটছ কল ষ্ট্ৰাইক যেনেকৈ আমি দেখা পালোঁ কেইদিন আগতে কি 2-3 বছৰ আগতে দেখা পালোঁ ন কিষাণ যিটো মুভমেণ্ট হৈ গ'ল কিষাণ আন্দোলন কিষাণ প্ৰটেষ্ট সেই কিষাণ প্ৰটেষ্টৰ টাইমত কি দেখা পালোঁ সিহঁতে গোটেই দিল্লী বন্ধ কৰি দিলে দিল্লীৰ ৰাস্তা ঘাট চব বন্ধ কৰি দিয়া হয় চ' ইটছ কল ষ্ট্ৰাইক মনত থাকিব এইটো কি হয় ষ্ট্ৰাইক আৰু বাকী পিকেটিং আৰু ডেমনষ্ট্ৰেশ্যন যিটো আছে এইটো কি হয় ইটছ এ ফৰ্ম অফ ইণ্ডিভিজুৱেল প্ৰটেষ্ট তুমি ক'ৰবাত গৈ কিনে কি কৰি আছা ইণ্ডিভিজুৱেলি মানুহক বুজাই আছা নহ'লে তুমি কি কৰি আছা ক'ৰবাত এটা ৰাস্তাৰ ওচৰত থিয় হৈ কিনে প্লে কাৰ্ড এখন লৈ কিনে পোষ্টাৰ এখন লৈ কিনে তুমি মানুহক দেখাই আছা যে এনেকুৱা বস্তুটো বেয়া ইণ্ডিভিজুৱেলি কৈ আছা কাৰো পাব্লিক লাইফৰ ওপৰত বেলেগ পাব্লিক প্ৰপাৰ্টি বা পাব্লিক লাইফ বা কোনোবা অৰ্ডিনাৰী বেলেগ কোনো চিটিজেন্সৰ যিটো লাইফ আছে বা সিহঁতৰ যিটো পাব্লিক অৰ্ডাৰ আছে কোনো ডেষ্ট্ৰয় নকৰাকৈ তুমি ইণ্ডিভিজুৱেলি ক'ৰবাত ৰাস্তাত ওচৰত বহি কিনে প্ৰটেষ্ট কৰি আছা ইটছ কল পিকেটিং যেনেকৈ আমি দেখা পাইছিলোঁ 1940 দেখা পাইছিলোঁ ন গান্ধীজী কি কৰিছিল ইণ্ডিভিজুৱেল সত্যাগ্ৰহ আৰম্ভ কৰিছিল চ' ইণ্ডিভিজুৱেল সত্যাগ্ৰহ ইজ লাইক এ পিকেটিং বা ডেমনষ্ট্ৰেশ্যন চ' এইবিলাক কি হয় ইণ্ডিভিজুৱেল চ' এই পিকেটিং ডেমনষ্ট্ৰেশ্যন ইজ এ পাৰ্ট অফ প্ৰটেষ্ট চ' এনেকুৱা ধৰণৰ প্ৰটেষ্টক কি বুলি কোৱা এনেকুৱা ধৰণৰ প্ৰটেষ্টবিলাক কি হয় ফাণ্ডামেণ্টেল ৰাইট হয় মনত ৰাখিবা এনেকুৱা ধৰণৰ প্ৰটেষ্ট কি হয় ফাণ্ডামেণ্টেল ৰাইট হয় মনত ৰাখিবা এনেকুৱা ধৰণৰ প্ৰটেষ্টবিলাক কি হয় ফাণ্ডামেণ্টেল ৰাইট হয় আৰু ৰাইট টু ষ্ট্ৰাইক এইটো কি হয় ইটছ এ লিগেল ৰাইট নট ফাণ্ডামেণ্টেল ৰাইট ইটছ এ লিগেল ৰাইট এইটো কি ৰাইট
লিগেল ৰাইট সো লিগেল ৰাইট বুজিছা সো ইটো ফান্ডামেন্টাল ৰাইট মানে তুমি পিকেটিং কৰি আছা তুমি ডেমনস্ট্ৰেশন কৰি আছা ইটস এ পার্ট অফ রাইট টু প্রটেস্ট সো পিকেটিং ডেমনস্ট্রেশন তুমি করবাত কৰি আছা তোমাক কোনো বাধা নিদিয়ে তুমি তোমাৰ ইচ্ছা মতে তুমি কাৰো পৰা পারমিশন লৈ কেনে পিকেটিং বা ডেমনস্ট্রেশন কৰিব নালাগে বুঝা তুমি কিবা এটা পিকেটিং কৰিবা বা তুমি কিবা এটা বস্তুৰ বিৰোধ কৰি কেনে ডেমনস্ট্রেশন কৰিবা তুমি কাৰো পারমিশন ল'ব নালাগে ডিস্ট্রিক্ট ম্যাজিস্ট্রেটৰ পৰা কোনো এক্সিকিউটিভ ম্যাজিস্ট্রেট কাৰো পৰা তুমি পারমিশন ল'ব নালাগে কাৰণ হেতু তোমাৰ ফান্ডামেন্টাল ৰাইট হয় আৰু সেই ফান্ডামেন্টাল ৰাইট এনজয় কৰাৰ প্ৰিভিলেজটো তোমাক কোনে দিছে কনস্টিটিউশনে দিছে কাৰো পৰা তুমি আরবিট্রারি এক্সিকিউটিভ একশনৰ পৰা এইখিনি আথৰাই দেখাছে তাৰ ওপৰত সুপ্ৰিম কোৰ্টৰ জাজমেণ্টটো আছে যে পিকেটিং প্লাছ ডেমনস্ট্ৰেশন যেটো আছে ইটস এ ফান্ডামেন্টাল ৰাইট আৰু এই ফান্ডামেন্টাল ৰাইট বিলাক তুমি দুনিয়াকে এনজয় কৰিব পাৰা তুমি কাৰো পৰা পারমিশন নোলোৱাকে তুমি পিকেটিং প্লাছ ডেমনস্ট্ৰেশন কৰিব পাৰা কোনো এক্সিকিউটিভ অথৰিটিৰ পৰা তুমি পারমিশন ল'ব নালাগে কাৰণ সুপ্ৰিম কোৰ্টে এটা জাজমেণ্টক কৈছে যে পিকেটিং আৰু ডেমনস্ট্ৰেশন আন্ডাৰ দ্য ৰাইট টু প্ৰটেষ্ট এইবিলাকৰ কাৰণে তুমি কোনো ইণ্ডিয়ান সিটিজেনছে আরবিট্রারি এক্সিকিউটিভ একশনৰ পৰা আথৰাই ৰাখাইছে মানে পিকেটিং আৰু ডেমনস্ট্রেশন ইছে কি ফান্ডামেন্টাল ৰাইট হয় নিজে এনজয় কৰিব বাট স্ট্ৰাইক মানে কি তুমি অসম বন্ধ কৰিছা ভাৰত বন্ধ কৰি দিছা তুমি ৰাস্তা বন্ধ কৰি দিছা ৰাজপথ ঘেৰাও কৰি আছা অফিস এখনৰ সন্মুখত গৈ কেনে তুমি পাব্লিক অফিচৰ সন্মুখত গৈ কেনে তুমি ঘেৰাও কৰি বহি আছা সো এই ভাৰত বন্ধ অসম বন্ধ হোক বা ৰাস্তা বন্ধ কৰি দিছা তুমি গমছা ৰাজপথ ঘেৰাও কৰি দিছা ন্যাশনাল হাইৱে বন্ধ কৰি দিছা ৰেল লাইন বন্ধ কৰি দিছা পাব্লিক অফিস ঘেৰাও কৰিছা সো এই স্ট্ৰাইকৰ ফলত বেসিক্যালি কি হয় পাব্লিক অৰ্ডাৰ ডেস্ট হয় যেটো নর্মাল মানুষ যিখিনি অর্ডিনারি সিটিজেন্স আছে সেই অর্ডিনারি সিটিজেন্সর পাব্লিক অর্ডার কি হয় ডেস্ট্রয় হয় প্লাস সেই অর্ডিনারি সিটিজেন্সর যেটো নর্মাল লাইফ আছে সেই নর্মাল লাইফের উপর কি হয় ইনকনভিনিয়েন্স ক্রিয়েট হয় সো বেসিক্যালি এই যে রাইট টু স্ট্রাইক সেই রাইট টু স্ট্রাইক কি হয় এটা লিগেল রাইট হয় নট এ ফান্ডামেন্টাল রাইট আর রাইট টু স্ট্রাইক মানে তুমি স্ট্রাইক করার আগতে এক্সিকিউটিভ অথৰিটিৰ পৰা পারমিশন লৈ কেনে কৰিব লাগিব মানে তুমি অসম বন্ধ দি আছা ভাৰত বন্ধ দি আছা বা তুমি কৰবা এটা ৰাস্তাত গৈ কেনে প্ৰটেষ্ট কৰি আছা দিগলি পুখুৰীত প্ৰটেষ্ট কৰি আছা তুমি ফৰ এক্সাম্পল তুমি কি কৰি আছা দিছপুৰত আহি কেনে প্ৰটেষ্ট কৰিব বিচাৰি আছা প্লে কাৰ্ড লৈ কেনে ৰাস্তাৰ ওচৰত প্ৰটেষ্ট কৰিব বিচাৰি আছা সো ইটস স্ট্ৰাইক সো স্ট্ৰাইক কৰাৰ আগত কোনো অথৰিটিৰ পৰা এক্সিকিউটিভ অথৰিটিৰ পৰা পারমিশন ল'ব লাগিব কাৰণ ইটস এ লিগেল ৰাইট বাকি পিকেটিং আৰু ডেমনস্ট্ৰেশন তুমি ইন্ডিভিজুৱেলি কৰি আছা গমছা কোন কাৰো পাব্লিক লাইফ বা পাব্লিক অৰ্ডাৰ ডেস্ট্ৰয় নকৰাকৈ কৰি আছা হেতু হ'ব ফান্ডামেন্টাল রাইট আৰু ফান্ডামেন্টাল রাইটৰ এই পিকেটিং বা ডেমনস্ট্রেশন এনেকুৱা ধৰণৰ ৰাইট প্ৰটেষ্ট কৰিলে তুমি কাৰো পারমিশন ল'ব নালাগে এক্সিকিউটিভ পারমিশন ল'ব নালাগে সো আই হোপ সকলো বুজি পাইছা সো এইখিনি আছিল ৰাইট টু প্ৰটেষ্ট Constitutional rights are Supreme Court affirmed that citizens have the right to express dissent through the peaceful and lawful protest in democracy. So it's a constitutional right plus it's also a fundamental right. Mona thariba. Public order sab the code observed that protest should not create law and order problem. So jitu tumi protest di asa hey protest to kenaka hobo lage simple kenaka hobo lage picketing hobo lage নহলে demonstration hobo lage strike hobo na lage strike basically ki kori dia law and order situation create kore threaten peace and obstruct public convenience so enaka hobo na lage balance approach sab the court states that right to protest must coexist with right to commuters and resident to live peacefully মানে protest hobo pare aru belak ordinary citizen peacefully thakibo lage so about the right to protest is an implied fundamental right so right to protest ki hoy right to protest is a fundamental right derived from freedom of speech and expression and peaceful assembly granted by the constitution under article 19 clause 1a aru clause article 19 clause 1 c ase eta BSB, BC aseta. So samami. So right to protest is an implied fundamental right. Article under Article 19. Mono thakba fundamental right. So more etia question to aida ki right to protest ki hoy? Right to protest etu khudisil hai. Etu APSC khudisil UPSC. So right to protest ki hoy? Fundamental right. Aru ei right to protest keneka doronor right to protest? কেনেকা ধৰণৰ protest দুটা ধৰণৰ protest ইয়াতে ইনক্লুড কৰা আছে এটা হৈছে কি পিকেটিং আৰু এটা কি demonstration এই দুটা টাইপৰ protest ইয়াতে এড কৰা হয় সো right to protest is a fundamental right আৰু ইয়াতে কেনেকা protestৰ কথা কোৱা হয় পিকেটিং আৰু demonstrationৰ কথা কোৱা হয় but right to strike যেটো another type of protest যাক আমি কি বুলি কওঁ right to strike so right to strike is not a fundamental right it's a legal right মনত so এইখিনি ধুনিয়াকৈ মনত ৰাখিবা কনস্টিটিউশনাল প্ৰভিজন চাও কোনটো আৰ্টিকেলত লিখা আছে ৰাইট টু প্ৰটেষ্টৰ কথা আৰ্টিকেল 19 ক্লজ 1 এত লিখা আছে ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছন it guarantees citizens the right to express opinion criticism dissent against the government action so government kiba ba executive especially government kiba action loi ase ba government kiba law pass korise kiba bill pass korise tar against jodi kono ekjon individual citizens e jikono doronar tekhato right hoy fundamental right hoy nijor express
কি কৰিব পাৰে নিজৰ যেটো ভিউ আছে এক্সপ্ৰেছ আছে এই অপিনিয়ন আছে বা ক্ৰিটিসিজম কৰিব পাৰে বা কিবা এটা বিলিভ আছে ফেইথ আছে কিবা এটা এক্সপ্ৰেছন আছে কিবা এটা থিংকিং আছে গুটেখিনি কি ফ্ৰিলি এক্সপ্ৰেছ কৰিব পাৰে এক্সপ্ৰেছ কেনেকা ধৰণে কৰিব পাৰে বাই মাউথ কথা মুখেৰে কৈ কেনে কৰিব পাৰে বাই ৰাইটিং কিবা লিখি কেনে কৰিব পাৰে বাই পিকচাৰিং বুজি পাইছা কাৰ্টুন বনাই কেনে নিউজ পেপাৰত কিবা পোষ্টাৰ লিখি কেনে গম আছে ফেসবুকত পোষ্টাৰ লিখি কেনে বেন এনি আদাৰ মোড কাৰণ টেকনলজিৰ আপগ্ৰেডেশন হৈ আছে আজিকালিতো কি আছে ৰিলছ আহি আছে ৰিলছতো আজিকালি দেখা পাইছো ন মানুহবিলাকে কি কৰে বিভিন্ন এক্টিভিষ্টবিলাকে আজিকালি ৰিলছৰ থ্ৰু দি কিনে কি কৰে বিভিন্ন ধৰণৰ গভৰ্নমেণ্ট এক্টিভিটিবিলাকৰ নিজৰ অপিনিয়ন নিজৰ ক্ৰিটিসিজম এইবিলাক শ্বেয়াৰ কৰি আছে ন বাকি আজিকালি মেক্সিমাম জেনজি জেন আছে তাতে নাচনীয়া বনি কিনে ঘূৰি আছে ন তো নাচনীয়া হ'ব নালাগে ক্ৰিটিক হ'ব লাগে আমি ৰিলছত তো ক্ৰিটিসিজম এইবিলাক দেখা পাই আছো আমি গম আছে বস্তুটো সো ইটস কি হয় আৰু তাৰ থ্ৰু দি কি কৰা হয় প্ৰটেষ্ট কৰা হয় গম আছে বস্তুটো ৰাইট টু এক্সপ্ৰেছ কিবা এটা বস্তু এক্সপ্ৰেছ কৰি আছে তাৰ থ্ৰু দি প্ৰটেষ্ট কৰি আছে right to peaceful assembly it allows citizens to assemble peacefully without arms and demonstration so ekhine politics ami pohu fundamental right ta ami pohu dhuniake so tate ki hoy public protest jitu ase protest koribo pare dhuniake demonstration ba picketing koribo pare assemble hoy kene right to assemble without arm mane arms noake ostro noake ami ki koribo parim assemble enaka tu nohoy je mane without arms mane ki article 191 ba ki koise article 191 ba koise je right to assemble without arm mane without arm ostro noake ami assemble hobo paru ekgot hobo paru aru hei ekgotor through dikine ami demonstration koribo paru picketing go koribo paru etu fundamental right but article 98 bostu koise je hei assemble war loge loge enaka protest koribo nalage ba enaka strike ba demonstration koribo nalage jate belegor public otar destroy hoy gomase aru koise without arms luake mane enaka hobo no hobo jate sarkare aji andole ki ase ka ain loi aise ba farmer bill loi aise ba sarkare aji ki kori dile telor dam bhai dile so gutei keta ulla ami protest korim aru ahute bole AK47 loi aibi so enaka hobo nalage without arms budi paisa so article 19(1) say right to form association so union group ebilak form kore kene ki koribo para strike by demonstration koribo para 19(2) and 19(3) ki likha ase reasonable restriction যে আমি কি কৰিব পাৰো প্ৰটেষ্ট কৰিব পাৰো বাট সেই প্ৰটেষ্টে কি কৰিব নালাগে সভাৰ্নিটি ইন্টিগ্ৰিটি এন্ড পাব্লিক অৰ্ডাৰ যাতে সিকিউৰিটি একিডি ডেস্ট্ৰয় নকৰে বুঝা সভাৰ্নিটি ইন্টিগ্ৰিটি সিকিউৰিটি এন্ড পাব্লিক অৰ্ডাৰ ডেস্ট্ৰয় নকৰাকে আমি কি কৰিব লাগিব প্ৰটেষ্ট কৰিব লাগিব পিকেটিং বা ডেমনস্ট্ৰেশন কৰিব লাগিব বুজি পাইছা বস্তুটো সো পাব্লিক অৰ্ডাৰ নোহোৱাকে পাব্লিক অৰ্ডাৰ ডেস্ট্ৰয় নকৰাকে বা আমাৰ ইণ্ডিয়াৰ এজ অল সভাৰ্নিটি ইন্টিগ্ৰিটি আৰু সিকিউৰিটি এই চাৰিটা বস্তু ডেস্ট্ৰয় নকৰাকে এই চাৰিটা বস্তুৰ ওপৰত ইম্প্যাক্ট নপৰাকে আমি কি কৰিব পাৰো প্ৰটেষ্ট কৰিব পাৰো আৰু তেনেকা ধৰণৰ প্ৰটেষ্টটো কি হয় ফান্ডামেন্টাল ৰাইট আন্ডাৰ আৰ্টিকেল 19 আৰু ফান্ডামেন্টাল 9 আৰ্টিকেল 15(1) ক্লোজ এ যেটো যে আছে তাতে ফান্ডামেন্টাল ডিউটিজ আছে আৰু ফান্ডামেন্টাল ডিউটিজত এটা বস্তু কোৱা হয় যে পাব্লিক প্ৰপাৰ্টি এবিলাক কি কৰিব নালাগে ডেস্ট্ৰয় কৰিব নালাগে আৰু এভয়েড ভায়োলেন্স ডিউৰিং প্ৰটেষ্ট এণ্ড এজিটেশন সো যেতিয়া প্ৰটেষ্ট হয় বা কেতিয়াবা তুমি প্ৰটেষ্ট দেখা পাও বা কেতিয়াবা আমি কি দেখা পাও বিদ্ৰোহ দেখা পাও বা ডেমনস্ট্ৰেশন দেখা পাও সো তেনেকা প্ৰটেষ্ট ষ্ট্ৰাইক হোক বা এজিটেশন এবিলাকৰ টাইমত পাব্লিক প্ৰপাৰ্টি বিলাক ডেস্ট্ৰয় কৰিব নালাগে আৰু ভায়োলেন্স কৰিব নালাগে যে আমি কা আন্দোলন দেখা পালো যে 2019 ৰ যেটো যে অসমত কা আন্দোলন হৈ গৈছিল মনত আছে না সেই কা আন্দোলনৰ টাইমত গুৱাহাটীৰ অৱস্থা বহুত বেয়া হৈ গৈছিল ৰাস্তাত হাজাৰ হাজাৰ লৰা চলি ওলাই আছিল বহুত জায়গা জ্বলাই দিয়া আছিল বহুত পাব্লিক প্ৰপাৰ্টি ডেস্ট্ৰয় কৰিছে কাৰণ ছাত্ৰ উগ্ৰ হৈ গৈছিল গম পাইছা না বস্তুটো সেইটো টাইমত সিচুৱেশনটো আছিল উগ্ৰ হৈ গৈছিল So key judicial precedent কিছুমান Supreme Court judgment আছে চাও হিমতলাল কে শাহ versus Commission of Police case 1973 Supreme Court held that state can regulate public meeting but cannot impose arbitrary ban on assembly so state মানে কি গভর্নমেন্টৰ কথা কৈছে বা এক্সিকিউটিভৰ কথা কৈছে যে এক্সিকিউটিভে পাব্লিক মিটিং বিলাক কি কৰিব পাৰে ৰেগুলেট কৰিব পাৰে মানে গভর্নমেন্ট স্টেট মানে কি আৰ্টিকেল 12 যোনে পলিটি পইচা কি ভালকে গম পায় so article 12 so স্টেটৰ ভিতৰ সবতকে ডাঙৰ অথৰিটিটো কি গভর্নমেন্ট বা আদাৰ এক্সিকিউটিভ সো গভর্নমেন্ট বা এক্সিকিউটিভে কি কৰিব পাৰে পাব্লিক মিটিং বিলাক ৰেগুলেট কৰিব পাৰে ৰেগুলেশন ইয়াতে মিটিং কৰিব নোৱাৰা বা ইয়াতে কৰিবা ৰেগুলেশনটো হিয়তে কৰিব পাৰে বাট কি কৰিব নোৱাৰে Supreme Court কৈছে ৰেগুলেট কৰিব পাৰা বাট cannot impose arbitrary ban on assembly so আৰু কিন্তু তোমালকে ৰেগুলেট গভর্নমেন্টে বা এজ এ হোল এক্সিকিউটিভে পাব্লিক মিটিং বিলাক ৰেগুলেট কৰিব পাৰা কিন্তু কি কৰিব নোৱাৰা আৰ্বিট্ৰাৰি বেন লগাব নোৱাৰা পাব্লিক মিটিং বিলাকৰ ওপৰত নিজৰ ইচ্ছামতে বেন লগাব নোৱাৰা বন্ধ কৰিব নোৱাৰা কিন্তু ৰেগুলেট কৰিব পাৰা বুজিছা বস্তুটো সো ইয়াতে মানে ৰাইট টু প্ৰটেষ্ট যেটো আছে গমছা বা ষ্ট্ৰাইক বা এসেম্বল হোৱা ইয়াকে অলপ কি দিয়া আছে ফ্ৰীডম টু দিয়া আছে যাতে ষ্টেটৰ আৰ্বিট্ৰাৰি এক্সিকিউটিভ একচনৰ পৰা এইখিনি অলপ কি দিয়া আছে ৰিলিজ দিয়া আছে ৰামলীলা ময়দান ইনসিডেন্ট 2012 কেছে যে আন্না হাজাৰী যেটো যে আন্দোলন আছিল the court recognized peaceful protest as a fundamental democratic right
protected from the arbitrary executive action. So এই যে যেটো পিসফুল প্রটেস্ট আছে লাইক পিকেটিং হক ডেমনস্ট্রেশন হক সো সেই পিসফুল প্রটেস্ট যেটো আছে এই পিসফুল প্রটেস্টক কোর্টে সুপ্রিম কোর্টে কি বুলি কৈছে ফান্ডামেন্টাল ডেমোক্ৰেটিক ৰাইট বুলি কৈছে মানে মৌলিক গণতান্ত্ৰিক অধিকাৰ বুলি কোৱা হৈছে আৰু এইটো পিসফুল প্ৰটেস্ট যেটো এই পিসফুল প্ৰটেস্টক কিয় মৌলিক গণতান্ত্ৰিক অধিকাৰ অৰ্থাৎ ফান্ডামেন্টাল ডেমোক্ৰেটিক ৰাইট বুলি কিয় কোৱা হৈছে কাৰণ ৰাইট টু প্ৰটেস্ট যেটো আছে পিসফুল প্ৰটেস্টক এক্সিকিউটিভৰ আৰ্বিট্ৰাৰি একশনৰ পৰা কি ৰখা হৈছে প্ৰটেক্ট কৰি ৰখা হৈছে যাতে চৰকাৰে যেতিয়া সিটিজেনছে বা কোনো গ্ৰুপ বা কোনো এনজিও বা কোনো সেলফ হেল্প গ্ৰুপ এইবিলাকে যেতিয়া প্ৰটেষ্ট কৰিব গভৰ্নমেন্টৰ যিবিলাক আৰ্বিট্ৰাৰি অথৰিটি বা গভৰ্নমেন্টে কিবা ল লৈ আহিছে সেই ল বিলাকৰ এগেইনষ্টত যেতিয়া মানুহে প্ৰটেষ্ট কৰিব সিটিজেনছে যেতিয়া প্ৰটেষ্ট কৰিব সেই প্ৰটেষ্ট বিলাক যাতে ব্ৰিটিছে যেনেকৈ ইম্প'জ কৰি কেনে বাধা দিছিল মানুহক প্ৰটেষ্ট কৰিব দিয়া নাছিল মানুহৰ আন্দোলনত বাধা দিছিল সেই বাধাটো যাতে আমাৰ গভৰ্নমেন্ট বা আমাৰ এক্সিকিউটিভে কৰিব নোৱাৰে বাধা দিব নোৱাৰে ৰেষ্ট্ৰিকশন কৰিব নোৱাৰে মানুহৰ পিসফুল প্ৰটেষ্টক সেই কাৰণে সুপ্ৰিম কোৰ্টে ৰামলীলা ময়দান ইনসিডেন্টত কি কৈছে পিসফুল প্ৰটেষ্ট যেটো আছে এটো ফান্ডামেন্টাল ডেমোক্ৰেটিক ৰাইট বুলি কৈছে যাতে তাতে এক্সিকিউটিভে আৰ্বিট্ৰাৰি একশন কৰি কেনে এই পিসফুল প্ৰটেষ্ট বন্ধ কৰিব নোৱাৰে ৰেষ্ট্ৰিকশন লগাব নোৱাৰে আজিকালি তো প্ৰটেষ্ট কৰিব নোৱাৰে না প্ৰটেষ্ট কৰি দিলে যাক তাক আপা চাপা লগাই কেনে ভিতৰত সোমাই দিয়ে না এনএসএ লগাই দিয়ে না তো আগত অলপ ভাল আছিল ডেমোক্ৰেটিক আজিকালি ডেমোক্ৰেটিক ভ্যালু বিলাক নাইকিয়া হৈ আছে না সুপ্ৰিম কোৰ্টে কি ধুনীয়া জাজমেন্ট দিছে আজিকালি সুপ্ৰিম কোৰ্টে কি দিয়ে তো আগৰ সুপ্ৰিম কোৰ্টৰ জাজমেন্ট বিলাক তো না কি ধুনীয়া জাজমেন্ট এইটো জাজমেন্টক কি দিছে যে কোৰ্টে ষ্টেট মানে গভৰ্নমেন্টে পাব্লিক মিটিং বিলাক ৰেগুলেট কৰিব পাৰে বাট আৰ্বিট্ৰাৰি মানে কি কৰিব নোৱাৰে বেন কৰিব নোৱাৰে পাব্লিক মিটিং বিলাক হওঁতে বা প্ৰটেষ্ট বিলাক বেন কৰিব নোৱাৰে গভৰ্নমেন্টে আৰ্বিট্ৰাৰি নিজৰ ইচ্ছা মতে কৰিব নোৱাৰে ৰামলীলা ময়দানৰ কেছটো সুপ্ৰিম কোৰ্টে কি ধুনীয়া জাজমেন্ট দিছে যে পিসফুল প্ৰটেকশন যেটো পিসফুল যেটো প্ৰটেষ্ট আছে সেই প্ৰটেষ্টক ফান্ডামেন্টাল ডেমোক্ৰেটিক ৰাইট বুলি কৈছে যাতে ষ্টেটৰ বা গভৰ্নমেন্টৰ এক্সিকিউটিভ আৰ্বিট্ৰাৰি এক্সিকিউটিভ একশন যাতে পিসফুল প্ৰটেষ্টত লবাব নোৱাৰে ৰেষ্ট্ৰিকশন লবাব নোৱাৰে তাৰ কাৰণে দিছে আৰু আজিকালি সুপ্ৰিম কোৰ্টে কি কৈ আছে ইহঁতক কি বুলি কৈ আছে ককৰোচ বুলি কৈ আছে সো গম আছে সো আগত কেনেকুৱা আছে সুপ্ৰিম কোৰ্ট বৰ্তমান কেনে সেম সব যিমান কনস্টিটিউশনাল অৰ্গান আছে সবৰ ভ্যালুটো নাইকিয়া হৈ আছে বৰ্তমান ডেমোক্ৰেটিক আমি ষ্ট্ৰং ডেমোক্ৰেসি হ'ব লাগিছিল 75 ইয়াৰ্স হৈ গ'ল আমি ইমান ধুনীয়াকৈ আমি কি কৈছো ইণ্ডিপেণ্ডেন্স সেলিব্ৰেশন কৰি আছো 75 ইয়াৰ্স সেলিব্ৰেশন কৰি আছো অমৃতকাল সেলিব্ৰেশন কৰি আছো আৰু এনেকুৱা সিচুৱেশনত কি হৈ আছে আমাৰ ইউথক কোনো এটা কনস্টিটিউশনাল অৰ্গানে কোনো ইমান ডাঙৰ এটা পিলাৰ অফ আৱাৰ ডেমোক্ৰেসি সেই ডেমোক্ৰেসিক পিলাৰটোৱে আমাক কি বুলি ইমান আনএমপ্লয়েড হৈ ইউথ বিলাক আনএমপ্লয়েড হোৱা নাই নিজৰ ইচ্ছা মতে আনএমপ্লয়েড হোৱা নাই কোনোবাই আজি কোৱেশ্চন কৰিব পাৰে যে আমাৰ ইউথ বিলাক আনএমপ্লয়েড কি হৈ আছে লেজি কি হৈ আছে ইউথ আনএমপ্লয়েড নিজৰ ইচ্ছা মতে কোনো আনএমপ্লয়েড হৈ নাথাকে নিজৰ ইচ্ছা মতে কোনো লেজি হৈ নাথাকে গমে চাওছটো আজিৰ পৰা যদি আমি 50 বছৰ আগৰ কথা চাও 50 নহয় আজিৰ পৰা যদি 60 ইয়াৰ্স আগৰ কথা চাও আমাৰ ইণ্ডিয়াৰ যেটো সিচুৱেশন আছিল ন সেম সিচুৱেশনটো ক'ত আছিল চাইনাত আছিল কাৰণ সেইটো টাইমত চাইনাৰ পপুলেশ্যনটো হিউজ গ্ৰো হৈ আছিল আৰু চাইনাত সেইটো টাইমত কি হৈছিল ডেমোগ্ৰাফিক ডিভিডেণ্ড ক্ৰিয়েট হৈছিল মানে ডেমোগ্ৰাফিক ডিভিডেণ্ড মানে কি ৱাৰ্কিং এজ পপুলেশ্যনটো যিটো 15 পৰা 49 লৈকে যিটো এজ পপুলেশ্যন আছে সেই ৱাৰ্কিং এজৰ পপুলেশ্যনটো চাইনাত সেইটো টাইমত সবতকৈ পিকত আছিল মানে গোটেই ৱৰ্ল্ডৰ ভিতৰত ৱাৰ্কিং এজ পপুলেশ্যনটো সবতকৈ বেছি ক'ত আছিল চাইনাত আৰু চাইনাই সেই ডেমোগ্ৰাফিক ডিভিডেণ্ড অৰ্থাৎ হিউজ ৱাৰ্কিং পপুলেশ্যন যেটো আছিল সেইটোক চাইনাই ইউটিলাইজ কৰিব পাৰিছিল চাইনাই গোটেই চাইনাৰ গভৰ্নমেণ্টে কি কৰি দিলে নিজৰ জাগাবিলাকত এণ্টাৰপ্ৰেনাৰশ্বিপ ক্ৰিয়েট কৰিলে ষ্টাৰ্টআপ ক্ৰিয়েট কৰিলে গভৰ্নমেণ্ট ইনচেন্টিভ প্ৰভাইড কৰি দিলে গম আছে স্কিল ৱৰ্কফোৰ্চ ক্ৰিয়েট কৰি দিলে সেইকাৰণে আজি চাইনা আমেৰিকাৰ লগত কম্পিট কৰি আছে আমেৰিকাৰ ডোনাল্ড ট্ৰাম্প চাইনাক বেয়া পায় গালি পাৰে তাৰপিছতো কি হ'ব লগা হৈছে ডোনাল্ড ট্ৰাম্পে চাইনাত আহিব লগা হৈছে ন পুটিন আহি আছে গোটেই পৃথিৱীখন আজি কাৰ ফালে চাই আছে চাইনাৰ কাৰণে কাৰণ চাইনাই নিজৰ ডেমোগ্ৰাফিক ডিভিডেণ্ড যিটো টাইমত আছিল সেই ডেমোগ্ৰাফিক ডিভিডেণ্ডটো ইউজ কৰিব পাৰিছে কিন্তু বৰ্তমান যদি চাওঁ গোটেই ৱৰ্ল্ডৰ ভিতৰত ৱাৰ্কিং এজ পপুলেশ্যন কাৰ হাতত আছে এতিয়া সবতকৈ বেছি ইণ্ডিয়াৰ হাতত আছে ইণ্ডিয়াৰ বৰ্তমান ডেমোগ্ৰাফিক ডিভিডেণ্ড কিমান হয় 62.5% ইণ্ডিয়াৰ বৰ্তমান ডেমোগ্ৰাফিক ডিভিডেণ্ড অৰ্থাৎ মানে ইণ্ডিয়াৰ যিমান পপুলেশ্যন আছে ফ্ৰম দ্য 0 ইয়াৰ্ছ টু দ্য একদম অল্ড এজ যিমান একদম সব পপুলেশ্যনৰ 62.5% পপুলেশ্যন ইণ্ডিয়াৰ কি হয় ডেমোগ্ৰাফিক ডিভিডেণ্ড অৰ্থাৎ ৱাৰ্কিং এজ পপুলেশ্যন আছে আৰু সেই ৱাৰ্কিং এজ পপুলেশ্যনৰ বহুত কি হৈ আছে আনএমপ্লয়েড হৈ আছে আৰু সেই আনএমপ্লয়েড বিলাকক কি হৈ আছে অনাৰেবল সুপ্ৰিম কোৰ্টে কি বুলি কৈ আছে ককৰোচ বুলি ৰেফাৰ কৰি আছে নিজৰ ইচ্ছা মতে ককৰোচ নহয় গন্দগী ফেলাবা অবভিয়াছলি ককৰোচৰ জন্ম হ'ব তাতে
সো ইয়াতে এটা সিম্পল বস্তু মই ৰেফাৰ কৰি আছোঁ চাইনাই যদি সেই বস্তুখিনিক যদি স্কিল ষ্টাৰ্টআপ ক্ৰিয়েট কৰি কিনে এণ্টাৰপ্ৰেনিয়ৰশ্বিপ ক্ৰিয়েট কৰি কিনে গভৰ্ণমেণ্ট এইডেড ষ্টেট ফাণ্ডেড প্ৰভাইড কৰি কিনে সিহঁতৰ নতুন নতুন এণ্টাৰপ্ৰেনিয়ৰশ্বিপ ষ্টাৰ্টআপ নতুন নতুন বস্তু ডেভেলপ কৰিব পাৰিছে চাইনাই যদি সেই ৱৰ্ক ফ'ৰ্চক সেই ডেমোগ্ৰাফিক ডিভিডেণ্টটোক যদি ইউটিলাইজ কৰিব পাৰিছে ইণ্ডিয়াই কিয় কৰিব পৰা নাই ইয়াতে কুৱেশ্যন আহিব যে ইণ্ডিয়াৰ গভৰ্ণমেণ্টতো ইনিচিয়েটিভ আছে ষ্টাৰ্টআপ ইণ্ডিয়া আছে ষ্টাৰ্টআপ আছাম আছে ষ্টাৰ্টআপ আছাম আমাৰ ক'ত আছে উজান বজাৰ আছে এবাৰ চাই আহিবাচোন ষ্টাৰ্টআপ আছাম কেনেকৈ আছে নাই কোনো বেনিফিট নাই কমে চাবচোন ফ্ৰী বি স্কিম লাগে নিযুত মই নালাগে নিযুত বাবুল লাগে এইবিলাকো স্কিম লাগে বাট স্কিল ফ'ৰ্চ ৱৰ্ক ফ'ৰ্চটোকতো ইউটিলাইজ কৰিব লাগে ন ৱৰ্ক ফ'ৰ্চটোক ইউটিলাইজ নকৰিলে এনেকৈ হাজাৰ হাজাৰ এতিয়াতো বহুত মিলিয়ন মিলিয়ন কক্ৰ'চ ওলাই আছে আৰু ওলাব অভিয়াছলি ওলাব গম পাইছা চ' ইটছ নট এ কক্ৰ'চ জনতা পাৰ্টি যিটো ক্ৰিয়েট হৈ আছে ইটছ নট এ পলিটিকেল পাৰ্টি পলিটিকেল অৰ্গেনাইজেশ্যন ইটছ এগ্ৰেশ্যন ফ্ৰম দ্য মানে যিখিনি আনএমপ্লয়ড ইউথ আছে যিখিনি ৱৰ্ক ফ'ৰ্চ আছে যাক আমি আনএমপ্লয়ড বুলি কৈ আছোঁ লেজি বুলি কৈ আছোঁ আনস্কিল বুলি কৈ আছোঁ সিহঁতক আনস্কিল লেজি কোনে বনাইছে তাৰ কাৰণে কোন দায়ী কোন হ'ব ফেমিলি এটাত যদি ল'ৰা বেয়া হয় কোনো এটা ফেমিলিত যদি ল'ৰাটো বেয়া হয় সি ড্ৰাগছ কনজিউম কৰি আছে কিবা এলকহল কনজিউম কৰি আছে ল'ৰাটো যদি তাৰ হেবিট বেয়া হয় তেতিয়াহ'লে এবাৰ নহ'লেতো দুবাৰ সেই ফেমিলিত যোনজন মা দেউতা আছে সেই মা দেউতাৰ ওপৰততো মানুহে ক'ব ন যে মা দেউতাৰ কাৰণেতো ল'ৰাটো চাগে এনেকুৱা হৈছে মা দেউতাৰ কাৰণে ছোৱালীটো এনেকৈ বেয়া হৈ আছে ক'ব ন ইম্পেক্টটো ক'ব না কাৰ ওপৰত পৰিব দায়টো মা দেউতা চ' আজি যদি আমাৰ ইণ্ডিয়াত এই চিফ জাষ্টিছ অফ ইণ্ডিয়া অনাৰেবল চিফ জাষ্টিছ অফ ইণ্ডিয়া যদি গোটেই আনএমপ্লয়ড ইউথবিলাকক কক্ৰ'চ বুলি ৰেফাৰ কৰি আছে তাৰ কাৰণে অথৰিটিটো তাৰ কাৰণে এই কক্ৰ'চ বা এই যে লেজি যিখিনি মানুহ যিখিনিক এক্টিভিষ্ট বুলি কৈ আছে যে চাকৰি নকৰে লেজি হয় এক্টিভিষ্ট হৈ যায় কেতিয়াবা কি হৈ যায় গম পাইছে বস্তুটো ছ'চিয়েল মিডিয়াত কিবা কৰি দিয়ে চ' সেই আনএমপ্লয়ডখিনি কিহৰ কাৰণে সেই কক্ৰ'চখিনি কিহৰ কাৰণে হৈছে তাৰ কাৰণে কোন দায়ী হ'ব কাৰ কাৰণে কোন গাৰ্জেনটো দায়ী হ'ব চ' গাৰ্জেন কোন হয় আমাৰ চ' চাবা চ' সুপ্ৰিম কোৰ্টৰ আৰু এটা জাজমেণ্ট চাওঁ মজদুৰ কিষাণ শক্তি সংগঠন ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া কেছ দ্য কোৰ্ট ৰুল ডেট protest should be conducted in designated place while balancing public convenience মানে পাব্লিক অৰ্ডাৰ মেইনটেইন কৰি কিনে প্ৰটেষ্ট কৰিব লাগে তাৰপিছত আৰু এটা কেছ আছে অমিত চাহনী ভাৰ্চেছ কমিশনাৰ অফ পুলিচ শাহিন বাগ কেছ 2020 শাহিন বাগ কেছ আছিল আৰু এইটো কি আছিল চিটিজেনশ্বিপ প্ৰটেষ্ট যিটো আছিল চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট যিটো প্ৰটেষ্ট আছিল সেই প্ৰটেষ্টটো আছিল শাহিন বাগ কেছ আছিল তাতে শাৰজিল ইমাম উমৰ খালিদক এৰেষ্ট কৰা আছিল কোৰ্ট হেল্ড ডেট পাব্লিক স্পেচ কেন নট বি অকুপাইড indefinitely and protest right must be coexist without committal so public place protester karone public place indefinitely use koribo nwara karon shahin bag jitu asil etu public place asil in front of jamia millia islamia so hitur karone supreme court etu judgment dile judgment bilak sabason keneka changes hoy asil agor pora pichole significance of ensuring right to protest so kiyor karone stand democratic accountability karon protest thakile ki hobo democratic accountability create hobo karon manue protest koribo paribo question koribo paribo jodi protest bula system tu jodi na thake india ba democracy eta tela he democracy thakibo neki public sovereignty thakibo neki na thake na voice of marginalized group jikhini vulnerable ba marginalized group ase tar voice to hola jane ami kisan protest dekha palo na so ke dangor successful protest dekha palo 1920 er sobot ke dangor dekhil protest etu asil kisan protest one of the successful protest ji বিচাৰিছে সাকসেস কৰিলে গম আছে ইভেন গভৰ্ণমেণ্টে কি কৰিব লগা হল তিনটা বিল কি কৰে ৰিপিল কৰিব লগা হল মানে সেই কাৰণে বিলটো প্ৰটেষ্টটো কি আছে সাকসেসফুল আছে প্ৰমোট সোশিয়াল এণ্ড লিগেল ৰিফৰ্ম তাৰ পিছত পাৰ্টিসিপেটৰী ডেমোক্ৰেসি ইলা কি হয় right to protester yeah so ami Scordemy IAS কিছুমান ফ্ৰী মেটেৰিয়েল প্ৰভাইড কৰি আছো টু বুষ্ট ইউৰ প্ৰিলিমছ এক্সাম 5 জুলাই প্ৰিলিমছ এক্সাম হৈ আছে সো এইটো তাৰ কাৰণে আসাম স্পেসিফিক কাৰেণ্ট এফেয়াৰ্স 1 ইয়াৰৰ কাৰেণ্ট এফেয়াৰ্স আৰু আমি Scordemy অল আসাম টেষ্ট কণ্ডাক্ট কৰি আছো আৰু গোটেইখিনি আমাৰ Scordemy এপতে আপলোড হৈ আছে সো স্ক্যান কৰি কিনে ডাউনলোড কৰিব পাৰা যোনে ডাউনলোড কৰিব পাৰা না এইটো নম্বৰত কন্টাক্ট কৰা হল So moving to the next topic, Pragati military exercise. GS Paper 3 defense prelims karone important hoy. So a multinational military exercise. Pragati to multinational hoy mano thakiba. Binational by no hoy, it's multinational. Pragati 2020 comes at Umbroi military station in Meghalaya. Very important, very important. Mano thakiba very very important. Ko dise Meghalaya hoise mano thakiba. Pragati military exercise jitu etu bortoman 2026 er ko dise Umbroi military station in Meghalaya with participation from India and 12 friendly countries of Indian Ocean region. Very important, very very important. Prelims khodibo pare. So prelims khodibo pare. So Pragati exercise due to 2026. So it's a multinational
মাল্টিনেশ্যনেল মিলিটাৰী এক্সাৰচাইজ হয়, 2-3খন কাণ্ট্ৰি নহয়, তাতে ইণ্ডিয়াৰ লগত আৰু 12খন ফ্ৰেণ্ডলি কাণ্ট্ৰিয়ে তাতে পাৰ্টিচিপেট কৰিছে। আৰু এইবাৰৰ যিটো প্ৰগতি 2026ৰ যিটো মিলিটাৰী এক্সাৰচাইজ, মাল্টিনেশ্যনেল মিলিটাৰী এক্সাৰচাইজ, এইটো আমাৰ নৰ্থ ইষ্টৰে উমৰৈ মিলিটাৰী ষ্টেচন মেঘালয়তে হৈ গৈছে, তাৰ কাৰণে আৰু ইম্পৰ্টেণ্ট। আৰু এই যে ইণ্ডিয়াৰ লগত আৰু 12খন ফ্ৰেণ্ডলি কাণ্ট্ৰি থাকে, এই ফ্ৰেণ্ডলি কাণ্ট্ৰিখিনি ক'ৰ পৰা আহে? ইণ্ডিয়ান অ'চেন ৰিজনৰ পৰা আহে। ক'ত আছে ইণ্ডিয়ান অ'চেন ৰিজনটো গম পোৱা ন? মই চাবছোঁ একদম ইয়াৰ পৰা আৰম্ভ কৰি এইফালে কি আছে, মেপটো আঁকি দিলোঁ আৰু গম পাইছা, একদম আফ্ৰিকালৈকে হ'ল, আফ্ৰিকাৰ পৰা আৰম্ভ কৰি গোটেইখিনি গম পাইছা। ইয়াতে যিখিনি ৱেষ্ট এছিয়া আছে ন, ৱেষ্ট এছিয়া গাল্ফ অফ ওমানৰ পৰা আৰম্ভ কৰি ৰেড চিৰ পৰা আৰম্ভ কৰি কিনে ৰেড চিৰ পৰা আৰম্ভ কৰি এইফালে কি হয়, আফ্ৰিকা ষ্টাৰ্ট হয় ন। আৰু এইফালে কি আছে, মাদাগাস্কাৰ আছে ন, চেচিছ আছে, মালদ্বীপছ আছে গম পাইছা। এই যিটো যে ৰিজন আছে, এই যিটো যে ৰিজন একদম ইফালে সাউথ এছিয়ান ৰিজন আছে, সাউথ এছিয়ান ষ্টেটৰ পৰা আৰম্ভ কৰি সো এই যিটো ৰিজন আছে এইটো কি বুলি কোৱা হয়, ইণ্ডিয়ান অ'চেন ৰিজন। সো এই ইণ্ডিয়ান অ'চেন ৰিজনৰ যিমানখিনি কাণ্ট্ৰি আছে শ্ৰীলংকাৰ পৰা আৰম্ভ কৰি তাৰে 12খন কাণ্ট্ৰি আৰু ইণ্ডিয়াই পাৰ্টিচিপেট কৰে, যিটো প্ৰগতি মিলিটাৰী এক্সাৰচাইজ এইবাৰ মেঘালয়ত হৈ আছে। সো এবাউট এক্সাৰচাইজ প্ৰগতি চাওঁ। পাৰ্টনাৰশ্বিপ, প্ৰগতিৰ মিনিংটো কি? পাৰ্টনাৰশ্বিপ অফ ৰিজনেল আৰ্মিজ ফৰ গ্ৰোথ ট্ৰান্সফৰমেশ্যন ইন দ্য ইণ্ডিয়ান অ'চেন ৰিজন। সো তাৰ চিম্পল নামটো কি? প্ৰগতি। নামটো কোনে দিছে? আমাৰ অবভিয়াছলি আমাৰ ইণ্ডিয়াই দিছে, সেইকাৰণে প্ৰগতি নামটো দিছে ন, নহ'লে বেলেগ কিবা নাম আহিলেও না, শ্ৰীলংকা দিলে তামিল নাম দিলে ন, সো এইটো হিন্দী নাম প্ৰগতি। সো পাৰ্টনাৰশ্বিপ অফ ৰিজনেল আৰ্মিজ ফৰ গ্ৰোথ এণ্ড ট্ৰান্সফৰমেশ্যন ইন দ্য ইণ্ডিয়ান অ'চেন ৰিজন। পাৰ্টিচিপেটিং নেশ্যন চাওঁ। এলং উইথ ইণ্ডিয়া দ্য এক্সাৰচাইজ ইনক্লুড ভূটান, ভূটানে কৰি আছে, এইখিনি মনত ৰাখিবা। ইণ্ডিয়াৰ লগত আৰু কোন কোন আছে? আৰু 12টা আছে ন, কোন কোন আছে? ভূটান, কেম্বোডিয়া, ইণ্ডোনেছিয়া, লাওছ, মালয়েছিয়া, মালদ্বীপছ, ম্যানমাৰ, নেপাল, ফিলিপিনছ, চিচিলছ, শ্ৰীলংকা আৰু ভিয়েটনাম। এই 12খন কাণ্ট্ৰিৰ আৰ্মিবিলাকে পাৰ্টিচিপেট কৰিছে, য'ত ইণ্ডিয়া। আৰু এইটো চবতকৈ ইণ্টাৰেষ্টিং, এইবাৰ ক'ত হৈ আছে? আমাৰ মেঘালয়ত হৈ আছে। সো এই যে আমাৰ মেঘালয় যিটো যে নেপাৰ ওচৰে পাজৰে হৈ আছে, আৰ্মি ষ্টেচন আছে উমৰৈ, তাতে হৈ আছে। প্ৰাইমাৰী অবজেক্টিভ এইমছ টু এনহেন্স প্ৰফেশ্যনেল এক্সচেঞ্জ, ইণ্টাৰ অপাৰেবিলিটি এণ্ড মিলিটাৰী টু মিলিটাৰী কপাৰেশ্যন এমং পাৰ্টিচিপেটিং আৰ্মি। সো মিলিটাৰী কপাৰেশ্যন হয়, ডাঙৰ কথা মনত থাকে, এইবিলাকতো চবে জানে আৰু কি হ'ব। অপাৰেশ্যনেল ফ'কাছ চাওঁ। দ্য এক্সাৰচাইজ কনক্ৰিট অন কাউণ্টাৰ টেৰৰিজম, মানে চবতকৈ ইম্পৰ্টেণ্ট কি? কাউণ্টাৰ টেৰৰিজমৰ ওপৰত ফ'কাছ কৰা হ'ব। অপাৰেশ্যন কাউণ্টাৰ টেৰৰিজম অপাৰেশ্যন মনত ৰাখিবা। তাৰপিছত ছেমি মাউণ্টেনিয়াছ এণ্ড জংগল টেৰাইন, এইখিনিৰ ওপৰত ফ'কাছ কৰা হ'ব। মানে ছেমি মাউণ্টেনিয়াছ এক্টিভিটি, আৰ্মি এক্টিভিটি প্লাছ জংগল মানে হাই জংগল যিখিনি টেৰাইন আছে তাতে থকা এক্টিভিটি, এইবিলাকৰ ওপৰত কৰা। চ' বেচিকেলি 3টা এক্টিভিটি বা 3টা মানে কেটাগৰীত এইটো এক্সাৰচাইজ হয়। এটা হৈছে কাউণ্টাৰ টেৰৰিজম অপাৰেশ্যন হ'ব, তাৰপিছত ছেমি মাউণ্টেনিয়াছ কিছুমান এক্টিভিটি হ'ব, প্লাছ জংগল টেৰাইন যিখিনি হিউজ জংগল যিখিনি আছে তাতে এক্টিভিটি, 3টা ক্ৰাইটেৰিয়াত হ'ব এই এক্সাৰচাইজ। ট্ৰেইনিং কম্পনেণ্ট চাওঁ যদি ইনক্লুড জইণ্ট প্লানিং এক্সাৰচাইজ হ'ব, টেকটিকেল ড্ৰিল কৰা হ'ব, কোঅৰ্ডিনেটেড ফিল্ড অপাৰেশ্যন কৰা হ'ব, এইখিনি হ'ব। চ' ইট উইল মাৰ্ক দ্য শ্বিফ্ট ইন ইণ্ডিয়ান আৰ্মি ট্ৰেইনিং ফ্ৰম বায়'লেটাৰেল কনষ্টৰিটিয়াম ষ্টাইল টু এংগেজমেণ্ট, মনত ৰাখিবা। জাষ্ট নামখিনি মনত ৰাখিবা। কি এমফেচিছ আছে? ফ'কাছ অন ফিজিকেল ফিটনেছ, ডিচিপ্লিন, এইবিলাক জাষ্ট চিম্পল বস্তুখিনি। আত্মনিৰ্ভৰ ভাৰত কম্পনেণ্ট, ইণ্ডিয়া ডিফেন্স, আত্মনিৰ্ভৰ মানে ডিফেন্স ৰেজিলিয়েন্স, এইখিনি ফ'কাছ কৰা হ'ব। চ' মুভিং টু দ্য নেক্সট টপিক, এগ্ৰিকোলা মেডেল। আমাৰ মোদী ডাঙৰীয়াই আকৌ এটা মেডেল পালে, গম পাইছে বস্তুটো। চ' তেখেতে বহুত ইণ্টাৰনেশ্যনেল এৱাৰ্ড পাই আছে, আই থিংক 35 ইণ্টাৰনেশ্যনেল এৱাৰ্ড তেখেতে পাই গ'লে, আৰু বেছি হ'ব চাগে, নাম চাই ল'বা, ডাটাটো চাই ল'বা। চ' প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীয়ে আৰু এটা ইণ্টাৰনেশ্যনেল এৱাৰ্ড পালে, এগ্ৰিকোলা মেডেল ডিউ টু দ্য এগ্ৰিকালচাৰ, কাৰণ তেখেত প্ৰাইম মিনিষ্টাৰ হোৱাৰ আগতে ক'ৰবাত খেতি কৰি আছিল চাগে, নহয়, আই এম জকিং। চ' এইটো জাষ্ট এগ্ৰিকালচাৰ, ইণ্ডিয়াৰ এগ্ৰিকালচাৰ মাৰ্কেট বা এগ্ৰিকালচাৰ প্ৰডাক্টিভিটিৰ ওপৰত ইণ্ডিয়াৰ হিউজ কণ্ট্ৰিবিউশ্যন বা ইণ্ডিয়াৰ পজিটিভ ছিগনিফিকেঞ্চৰ কাৰণে ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যনে আমাৰ ইণ্ডিয়াক এটা মেডেল দিছে, আৰু মেডেলটো কোনে লাভ কৰিলে? আমাৰ মোদী ডাঙৰীয়া পালে, দ্য অৰিজিনেল কিষাণ অফ আৱাৰ ইণ্ডিয়া। চ' চিলেবাছত আছে GS পেপাৰ 2 পলিটি, ফিলিমছৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়, ফিলিমছত বহুত ইম্পৰ্টেণ্ট সুধিব পাৰে। প্ৰাইম মিনিষ্টাৰ শ্ৰী নৰেন্দ্ৰ মোদী ৱাজ কনফাৰ্মড উইথ দ্য প্ৰেষ্টিজিয়াছ এগ্ৰিকোলা মেডেল, এগ্ৰিকোলা, কোকা কোলা নহয়, এগ্ৰিকোলা মেডেল ফৰ 2026 বাই ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যন, যাক আমি চিম্পলি কি বুলি কওঁ? FAO বুলি কওঁ, গম পাইছা? FAO of the United Nations at the FAO headquarter in Rome, Italy, গম পাইছা? FAO হেডকোৱাৰ্টাৰ ক'ত আছে? মেলনিৰ ঘৰতে আছে, ৰোম, ইটালীৰ ৰুমতে আছে, গম পাইছা? মোদীজীৰ গাৰ্লফ্ৰেণ্ড যে মেলনি, নহয় এনে জিঅ' পলিটিকেল গাৰ্লফ্ৰেণ্ড, মেলোডিৱালা ৰোমান্স চলি আছে ন। চ' কি আছে? প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীক কি কৰা হৈছে? এটা এৱাৰ্ড দিছে। কোনে এৱাৰ্ডটো দিছে? ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যন অফ
ইউনাইটেড নেশ্যন ৰাষ্ট্ৰসংঘৰ আণ্ডাৰত থকা এটা অৰ্গেনাইজেশ্যন আমি সকলোৱে গম পাওঁ ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যন ফাও বুলি কওঁ চ' সেই অৰ্গেনাইজেশ্যনটো এটা মেডেল বা এটা এৱাৰ্ড দিছে আমাৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীক ক'ত দিছে ফাওৰ হেডকোৱাৰ্টাৰ ক'ত আছে ৰোম ইটালী চ' মনত ৰাখিব ফাওৰ হেডকোৱাৰ্টাৰ ক'ত আছে ৰোম ইটালীত আছে মেলনিৰ ঘৰতে আছে চ' এবাউট দ্য এগ্ৰিকোলা এৱাৰ্ডটো কিয় চাওঁ হায়েষ্ট ফাও অনাৰ মানে ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যনৰ চবতকৈ ডাঙৰ এৱাৰ্ডটো চবতকৈ হায়েষ্ট অনাৰটো কি হয় এগ্ৰিকোলা হয় এৱাৰ্ড So Agricola medal is the highest honor conferred by the Food and Agriculture Organization. FAO present kora sobotke dangor award hoy to establish that the medal was established by the FAO in 1977. Mona dekhiba Food and Agriculture Organization 1977 or pora ei award to di ase. Purpose of the award, it was awarded to distinguished individual in recognition of outstanding contribution to food security and sustainable agriculture. So it কাক দিয়া হয় বেসিক্যালি এই এৱাৰ্ডটো কিহৰ কাৰণে দিয়া হয় ইট ওয়াজ এৱাৰ্ডেড টু ডিস্টিংগুইশ্ড ইন্ডিভিজুৱেলক দিয়া হয় বাট মোদী ডাঙৰে কিয় দিছে গম পোৱা নাই সো ইট ওয়াজ এৱাৰ্ডেড টু ডিস্টিংগুইশ্ড ইন্ডিভিজুৱেল কিছুমান ডিস্টিংগুইশ্ড বা স্পেচিয়েল মানুহক দিয়া হয় ইন ৰিকগনাইজিং অফ আউটষ্টেণ্ডিং কন্ট্ৰিবিউশন ইন ফুড সিকিউৰিটিৰ কাৰণে প্লাস সাস্টেইনেবল এগ্ৰিকালচাৰৰ কাৰণে এটো দিয়া হয় তো ইয়াতে ডাঙৰ কোৱেশ্চন আহিব ইণ্ডিয়াৰ কি সঁচাকৈ ফুড সিকিউৰিটি ইমান ভাল নেকি হাংগাৰ স্টেকত কিমান আছে ৰেংক চাই লবা হা হাংগাৰ ইন্ডেক্স যেটো আছে হান্ডাৰ ইন্ডেক্সৰ ৰেংকটো চাই লবা ইণ্ডিয়াৰ সাস্টেইনেবল এগ্ৰিকালচাৰৰ আমাৰ ৰেংকটো চাই লবা কিমান আছে ইণ্ডিয়াৰ নমস্তে বস্তুটো সো ভাল কাৰণে এগ্ৰিকোলা এৱাৰ্ডটো দি হৈছে আই থিংক ভাল আছে সেই কাৰণে দি আছে First Indian recipient Sao in 2008 former Prime Minister Manmohan Singh was awarded the medal for his vital role in modernizing India's agriculture and reducing hunger and poverty. So already আমাৰ আগৰ যোনজন প্ৰাইম মিনিষ্টাৰ ডক্টৰ মনমোহন সিং তেখেতকো কি দিয়া হয় 2018 এই ফাওয়ে এই এগ্ৰিকোলা এৱাৰ্ডটো দিয়া হৈছে ডিউ টু দ্য মডাৰ্নাইজেশ্যন অফ এগ্ৰিকালচাৰ এণ্ড দিছ ৰিডিউচিং হাংগাৰ চ' এইবিলাকক বেচিকেলি কি দিব লাগে কিছুমান ইণ্ডিভিজুৱেল পাৰ্চনক দিব লাগে ডাইৰেক্ট প্ৰাইম মিনিষ্টাৰক দিব নালাগে কাৰণ মনমোহন সিঙৰো ডাইৰেক্ট কণ্ট্ৰিবিউশ্যন নালাগে যেনেকৈ MS স্বামীনাথন হওক এনেকুৱা কিছুমান পাৰ্চনেলিটিক দি দিব লাগে এনেকুৱা এৱাৰ্ড দি দিব লাগে বাট অভাৰঅল গোটেইখন কাণ্ট্ৰিক দিয়া হয় কাণ্ট্ৰিৰ এগ্ৰিকালচাৰৰ ওপৰত বেছ কৰি কিনে দিয়া হয় চ' ইণ্ডিয়াই ফুড সিকিউৰিটি বা সাষ্টেইনেবল এগ্ৰিকালচাৰৰ ওপৰত ভাল এচিভমেণ্ট কৰিছে চাগে সেইকাৰণে এইবাৰ দিয়া হৈছে আৰু আগত মডাৰ্ণ এগ্ৰিকালচাৰৰ কাৰণেও দিয়া হৈছে চাগে বাট কেনেকৈ দিছে গম নাপাওঁ Key point about the India's agriculture highlight in the event. So agriculture is a cultural ethos. So yata amar modi rangore ki kole sacred bond between mother earth and the people. Hai daritri ma aru amar manu bilakor majot eta sacred bond kune create kore agriculture create kore. বুঝিছা মোদীজীৰ ভাষণ বিলাক ভাল লাগে কোনছে এইবিলাক ওয়ার্ড পোৱা যায় মোদীজীৰ ভাষণতে মানে স্পিচ বিলাকত এইবিলাক ওয়ার্ড বহুত বেছি পোৱা যায় धरित्री माँ पृथ्वी है पीपल है एग्रिकालचार बसुधैव कुटुम्बकम এইবিলাক ভাল ধুনীয়া স্পিচ ভাল তেখেতৰ সাস্টেইনেবল ফাৰ্মিং ফোকাস কৰা হৈছে পাৰ ড্ৰপ মোৰ ক্ৰপ এইটো আমাৰ ইণ্ডিয়াৰ ইনিচিয়েটিভ হয় ইউজ অফ এডভান্স টেকনলজি AI বেস এডভাইজাৰী সিস্টেম এইবিলাকৰ কথা তাতে কোৱা আছে কাৰণ এগ্ৰিকালচাৰ টেকনলজি ডেভেলপ কৰা আছে বা এগ্ৰো এন্টাৰপ্ৰেনিয়ৰশিপ আমাৰ ইণ্ডিয়াত ডেভেলপ কৰা আছে বা এগ্ৰো টেকনলজি আমাৰ ইণ্ডিয়াত ডেভেলপ কৰা আছে যেনেকৈ তাৰে এটা ডাঙৰ এক্সাম্পল দিব পাৰো ন নমো দিদি হে নমো দিদি মানে নৰেন্দ্ৰ মোদী নহয় নমো দিদি মানে কি হয় এই যে ড্ৰোন দিদি যেটো আছে যে ড্ৰোনৰ থ্ৰু দি কিনে কি কৰাব এগ্ৰিকালচাৰেল কাল্টিভেশ্যন সো এইবিলাক ক্লাইমেট ৰেজিলিয়েন্স ক্ৰপ ভেৰাইটিজ সো বিভিন্ন ধৰণৰ আমি দেখা পাইছোঁ ক্লাইমেট ৰেজিলিয়েন্স ক্ৰপ ভেৰাইটি বা সিডবিলাক প্ৰডাকশ্যন কৰা হৈছে আণ্ডাৰ দ্য জেনেটিক মডিফিকেশ্যন হওক বা বায়'টেকনলজিকেল ৰিচাৰ্চৰ থ্ৰু দি কিনে ক্ৰপ মডিফিকেশ্যন কৰা হৈ আছে সো এইবিলাক সেক্টৰত আমি দেখা পাইছিলোঁ ইণ্ডিয়াৰ এগ্ৰিকালচাৰৰ এচিভমেণ্টৰ সিগনিফিকেণ্টবিলাক ইণ্ডিয়া তাতে দাঙি ধৰে যাৰ কাৰণে ইণ্ডিয়াক এইবাৰৰ এগ্ৰিকোলা মেডেলটো দিয়া হয় সো অলপ আমি ফাওৰ বিষয়ে চাওঁ ফাওৰ কি কাম Food and Agriculture Organization under United Nations. So FAO established কেতি হৈছিল Food and Agriculture Organization was established on 16 October 1945 তে established হৈছিল in Quebec City by 34 countries. So in Quebec City by 34 34খন দেশে লগ লাগি কেনে 1945 was 16 October Food and Agriculture Organization under United Nations it was established kora hoy so UN specialized agency Food and Agriculture is a specialized agency of United Nations or under eta ki hoy specialized agency hoy mane observer nohoy eko nohoy it's a specialized agency direct under the United Nations leading international effort to defeat hunger mane bhukmari jitu ase bhukmari naikia koribor karone hiote kaam kori ase So
So it is the oldest permanent specialized agency of the United Nations. ৰাষ্ট্ৰসংঘ সকলোতকৈ পুৰণা specialized agency হয়. Membership status of FAO currently has 195 member. বৰ্তমান কিমান আছে 195 member including 194 countries in European Union. So এটা 194 country আছে plus European Union as a union তাতে সোমাই আছে. India is a founding member of FAO. So 1945 ৰ পৰা ইণ্ডিয়া কি হৈছে ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যনৰ মেম্বাৰ হৈ আছে ব্ৰিটিছ টাইমৰ পৰা. Governance of the organization is governed by the biennial FAO conference where all members are represented. গম আছে সব মেম্বাৰ প্ৰেজেন্ট থাকে প্ৰত্যেক 2 বছৰ ভিতৰত মিটিং হয়. Source of fund FAO is funded through the contribution from the member সব মেম্বাৰ কান্ট্ৰি কি দিব পাৰ লাগে কন্ট্ৰিবিউশন দিব লাগে. World Food Day চাও মনত ৰাখিবা এটো ভেৰি ইম্পৰ্টেন্ট ফিলিমছৰ কাৰণে ইম্পৰ্টেন্ট. World Food Day observed annually on 16 October কিয়ৰ কাৰণে 16 October due to the founding date but starting of Food and Agriculture Organization 1945 16 অক্টোবৰত কি হৈছিল এই অৰ্গেনাইজেশ্যনটো কিউবিক সিটিত এস্টাব্লিশ কৰা আছিল. সেই কাৰণে 16 অক্টোবৰত গোটেই পৃথিৱীত কি হিচাপে সেলিব্ৰেট কৰা হয় ওয়ার্ল্ড ফুড ডে হিচাপে সেলিব্ৰেট কৰা হয়. সো আজি বহুত ইম্পৰ্টেন্ট টপিকস কেইটা ডিসকাস কৰিছো. ৰাইট টু প্ৰটেষ্ট, তাৰপিছত প্ৰগতি মিলিটাৰী এক্সাৰসাইজ এণ্ড এগ্ৰিকলা মডেল. সো গোটেইখিনি বহুত ইম্পৰ্টেন্ট হয়. আই হোপ সকলোৱে বুজি পাইছা. আজিলৈকে ইমানে থাকক. থ্যাংক ইউ এভৰিৱান. গুড নাইট এভৰিৱান. অহাকালি লগ পাম আৰু কিছুমান ইম্পৰ্টেন্ট টপিকস লৈ কিনে.